ঋতু বিলাকৰ মাজত নিহিত হৈ থকা স্বকীয় বৈশিষ্ট্য। ইয়াৰ বাবেই সময় অনুযায়ী পৰিৱৰ্তন ঘটে আমাৰ প্ৰকৃতিখনৰ। ঋতু অনুযায়ী ঘটা প্ৰকৃতিৰ এই পৰিৱৰ্তন চক্ৰটোৰ লগত এক বিশেষ বান্ধোনেৰে বান্ধ খাই আছে সকলোবিলাক জীৱ। বসন্ত ঋতুৰ পৰাই যেন আমাৰ প্ৰকৃতিখন অধিক ব্যস্ত হৈ পৰে, এই সময়খিনিৰ পৰাই পৰিৱেশৰ উষ্ণতা ক্ৰমান্বয়ে সামান্য হ'বলৈ আৰম্ভ কৰে। এই সৰু সৰু চৰাই কেইটাই আনন্দ লৈছে নতুনকৈ অহা বৰষুণজাকৰ। কিন্তু শীতকালৰ আলহী হিচাপে অহা এই পৰিভ্ৰমী এৰাখাতি চৰাইটোৰ বাবে এয়া উভতি যোৱাৰ সময়। চৰাইবিলাকে বাঁহ সজাৰ সময় আহিছে এতিয়া। এয়া বৰষুণৰ সময়, টোপা টোপে পৰা বৰষুণ। এই বৰষুণে সকলোবিলাক প্ৰাণীলৈকে কঢ়িয়াই আনিছে আশা। এক দীঘলীয়া অপেক্ষাৰ অন্ত পেলাই এই হেঁপাহৰ পানীৰ টোপালবিলাকে যেন মনৰ হাবিয়াস পূৰণ কৰিব ধৰিছে। বৰষুণে তিয়াই যোৱা অংশবিলাকৰ পৰাই পানীৰ সোৱাদ ল'ব বিচাৰিছে এই কাৰখলা সাপডালে। তেজ দিয়াটোৰ বাবেও এয়া বসন্ত ঋতুৰ বৰষুণৰ সোৱাদ। কচুপাতত ৰৈ যোৱা বৰষুণৰ পানী ব্যৱহাৰ কৰিছে এই বৰলটোৱে। একেধৰণৰ কামতেই ব্যস্ত হৈছে পখিলাৰ নিচিনা এই মঠটো। এই বিশাল আকাৰৰ আটলাছ মঠৰ পলুটোৰ পৰাই সৃষ্টি হ'ব বিশ্বৰ সৰ্ববৃহৎ মঠবিধৰ। ইহঁতৰ বাবেও প্ৰয়োজন বৰষুণৰ পানী। এই সময়ছোৱাতে বৰষুণৰ যোগেদি পোৱা অমূল্য পানী উদ্ভিদবিলাকে এক দীঘলীয়া সময় ধৰি ব্যৱহাৰ কৰিব পৰাকৈ সংৰক্ষিত কৰিব বিচাৰে। বহু ওপৰৰ পৰা অহা বৰষুণৰ টোপালবিলাকৰ তীব্ৰ বেগ উদ্ভিদৰ আৱৰণখনে সামান্য কৰে। এনে আৱৰণ অবিহনে পানীৰ সোঁতে মাটিৰ ওপৰৰ সাৰুৱা স্তৰটো ক্ৰমান্বয়ে উটুৱাই লৈ যায়। কিন্তু সৰু সৰু উদ্ভিদবিলাকৰ গাঁথনি, শুকান সৰাপাত আদিৰ উপস্থিতিয়ে পানীৰ সোঁতৰ প্ৰৱাহ তেনেই কমাই পেলায়। আৰু এই সুযোগতে বৰষুণৰ পানীভাগ মাটিৰ ভিতৰলৈ প্ৰৱেশ কৰাৰ সুবিধা পায়। প্ৰায় এনেধৰণৰে এক কৌশল প্ৰয়োগ কৰি এবিধ পলুৱে সংৰক্ষিত পানী ব্যৱহাৰ কৰে। এক বিশেষ গঠনৰ এই পলুবিধৰ সৃষ্টি হৈছে নবাব নামেৰে পৰিচিত এবিধ সুন্দৰ পখিলাৰ পৰা। মুখৰ পৰা নিঃসৰিত কৰা চিল্ক সূতাৰ দ্বাৰা ই এক প্ৰকাৰৰ জালৰ স্তৰ এটাৰ সৃষ্টি কৰিছে বাস কৰি থকা পাতখনৰ ওপৰতে। এই জালৰ তৰপটোতে আবদ্ধ হৈছে বৰষুণৰ পানীৰ টোপাল। এনেধৰণে সঞ্চিত কৰা পানীয়ে ইহঁতৰ প্ৰয়োজনীয়তা পূৰণ কৰি ডাঙৰ হোৱাত সহায় কৰিছে। গছৰ পাতত পৰা বৰষুণৰ পানীবিলাক শুকাই গ'ল যদিও ইহঁতৰ দ্বাৰা সঞ্চিত কৰা পানী এতিয়াও ব্যৱহাৰ কৰি আছে। উপযুক্তভাৱে খাদ্য গ্ৰহণ কৰি ডাঙৰ হোৱা ইহঁতৰ পলুবিলাকে জীৱনৰ নিৰ্দিষ্ট চক্ৰবিলাক ক্ৰমান্বয়ে সফলতাৰে পাৰ কৰিব পাৰিছে। প্ৰজননৰ সফলতা চাৰিওফালে দেখা গৈছে। অৱশেষত লেটাৰ পৰা ওলাই আহিব ধৰিছে এই নতুন নবাব পখিলা। এটা সাধাৰণ আৰু সৰু পৰিৱেশত থাকি কৌশলেৰে বৰষুণৰ পানী সংৰক্ষণ আৰু সদ্ব্যৱহাৰ কৰা প্ৰক্ৰিয়াটোৰ বাবে মই ইহঁতক অভিবাদন জনাইছোঁ। মানৱ সমাজৰ বাবে এয়া এক আদৰ্শও হ'ব পাৰে।